ফ্ৰেণ্ডছ, গম তো পালেই চাগে যে মই গুৱাহাটী আহিলোঁ, ভালদৰে নিজৰ বাৰ্থডে চেলিব্ৰেট কৰিলোঁ, লগতে 500 ছাবস্ক্ৰাইবাৰ হোৱাৰ হেপিনেছ আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। নলবাৰীত থকা দিনকেইটা সঁচাকৈ বহুতেই ভাল লাগিছিল আৰু ভাবিলোঁ তাৰে কেইটামান ক্লিপ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। ৰাতিপুৱা এনেকৈ উঠি বাবুৰ লগতে অলপ চলপ মই টাইম স্পেণ্ড কৰিছিলোঁ তাতে, আৰু ইয়াৰ লগত যি কাজল কৰোঁ, হাগ কৰোঁ, মৰম স্নেহবোৰ ইমান মৰম লাগে নহয়, আৰু এতিয়া যিখিনি ইমান মৰম লগা হৈছে তাতে মৰম লগাখিনি চাগে মোৰেই নজৰ লাগিল নেকি, বা যেতিয়াৰ পৰা গুৱাহাটী আহিলোঁ নহয় বেমাৰ নেৰাই হ'ল, আজিলৈকে ষ্টিল এই পূজা পালেহি মানে। আৰু এটা মৰম লগা মানে পাকঘৰ দেখা পালোঁ, ধুনীয়াকৈ মানে পকাৰে বনাই থৈছে, ৰান্ধনীজনী মানে এনেকৈ মাটিত বহিব লগা নহয়, ধুনীয়াকৈ চেয়াৰত বহি বহি ৰান্ধিব পাৰিব। একচুৱেলি মোৰ যে ভিডিঅ'ত এই দুদিন দেখি আছিল বাইদেউজনী, তাহাঁতৰ মাকহঁতৰ ঘৰৰ ইমান ভাল লাগিল চাই, মই বোলো কেপচাৰ কৰি আপোনালোকৰ লগত দেখাওঁ। আৰু এয়া বাইদেউজনী সেইজনীয়ে, তেওঁ মানে টিপত পিঠা, ভাপত দিয়া পিঠা বনাই আছে, মানে বনাব প্ৰিপেৰেশ্যন চলি আছে, তাৰ কাৰণে ভাবিলোঁ অলপ কেপচাৰ কৰোঁ। মই পিছে টিপত পিঠাটো খায়ো পাইছোঁ, বহুত ভালো পাওঁ, কিন্তু এনেকৈ ষ্টাৰ্টিঙৰ পৰা এণ্ডিঙলৈকে গোটেই প্ৰচেছখিনি অকলে কেতিয়াও কৰিব নাই, এই ষ্টাৰ্টিঙৰ এই প্ৰচেছখিনি মোৰ মানে মাথাত এতিয়ালৈ ভালকৈ খেলা নাই, সেইকাৰণে ভালদৰে শিকি আছোঁ। মানে নিশ্চয়তো বনাব লাগিবই আৰু বনাম, মই আপোনালোকৰ লগতো শ্বেয়াৰ কৰিম, বাট এনেকৈ শিকি আছোঁ কেনেকৈ কি বনায় কি নবনায়। আৰু বাইদেৱে অকলে অকলেনো কিমান কৰিব, ইফালে তেওঁ এইবোৰ কৰি আছে, লগতে মই ভাবিলোঁ নাৰিকল আছে যিহেতু আৰু নাৰিকল বহুত, সেইকাৰণে মই সেইবোৰ অলপ চুৰকি লওঁ, অলপ হেল্প কৰি দিওঁ যিখিনি পাৰোঁ। আৰু ঘৰত অহাৰ আগদিনা আছিলে এই ভিডিঅ'টো, তো জেঠিমাই এনেকৈ শাক বুটলি আনিছিল মথাউৰিৰ পৰা, ঔটেঙা আৰু যে কত কিমান দূৰ শাকটো মোৰ বহুতেই প্ৰিয়, আৰু তাহাঁতৰ ঘৰৰ লগতে লাগি আছিল টেঙা এজোপা, ৰবাব টেঙা ইমান মানে ওচৰতে লাগি আছে, হাতেৰে চুব পাৰি, আৰু লগতে এই দুধ কচু বুলি কয়, ইয়াৰ মাটিত থকা আলুটো খাই আঞ্জোল বনাই খায়। আৰু এয়া আমি গোটেইকেইটা যাব ওলাইছোঁ, লাষ্টত অলপমান চবৰে ইম'শ্যনেল সময়খিনি থাকে, যোৱাৰ টাইমত গোটেইকেইটাই বাবুক পূৰা মৰম কৰিছে, মিছ কৰিব নহয়। আৰু এয়া আমি এৰালোঁ তাহাঁতৰ ঘৰ, এৰিয়ে এই জৈন মন্দিৰটো পালোঁ, এইটোতো সকলোৰে পৰিচিত, বাট মই ভাবিলোঁ এনেই এবাৰ কেপচাৰ কৰি আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ, দেখাওঁ। এই জৈন মন্দিৰৰ এইখিনি গলিতে এখন মানে ট্ৰেইলাৰৰ দোকান আছিল সুভদ্ৰা বুলি, তাত মই মোৰ বিয়াৰ গোটেই কাপোৰ চিলাইছিলোঁ, ইমান ধুনীয়া চিলাই নহয়, মই পিছে ভালেই পাইছোঁ, আপোনালোকে বা কেনেকুৱা পাই নাজানো। নলবাৰীত এতিয়া বহুকেইখন শ্বপিং মাৰ্ট আহিছে, মইতো এইখন মোৰ যেতিয়া বিয়া হোৱা নাছিল তেতিয়াৰ পৰাই আছে বাৰু, আৰু লগতে বহুকেইখন আহিছে, আৰু শুনিছোঁ বোলো চিনেমা হলো আহিব এতিয়া, চ' যোনে যোনে নলবাৰীবাসী বৰ এক্সাইটেড হৈ আছে চাগে, নলবাৰীত এতিয়া চিনেমা চাব পাম, ৰঙহে বা পাঠশালালৈ যাব নালাগে। আৰু মাজতে অলপ জাম আছিল এইকাৰণে, কাৰণ সেইদিনাখন চাইকেল বিতৰণ কৰি আছিল, জয়ন্তমূল্য বৰাহঁত আহিছিল, সেইকাৰণে অলপমান ৰাস্তাত জাম পালোঁ আমি। আৰু বাকী আজি আমি জেঠিমাকৰ লগত লৈ আহিছোঁ, মানে মোৰ শাহুমাৰ বাক হয়, তো তেওঁকো লগত লৈ আহিছোঁ, তেওঁ বহুদিন অহা নাছিল, বাবু জন্মাতে আহা, বোলো দুদিনমান থাকিব। আৰু এইখন ভূপেন হাজৰিকা চাইল্ড পাৰ্ক হয়, শিশু উদ্যান হয়, এইখন বাৰু মই আহিছোঁ পৰহিবাৰ, বহুত ৰিলেক্স ফিল হয়, ভাল লাগে, অকল শিশু বুলিয়ে নহয় ডাঙৰো আহিব পাৰে ইয়াত, ভাল লাগে কিন্তু পৰিৱেশটো। আৰু ইয়াৰ গাতে লাগি আছে ডিষ্ট্ৰিক্ট লাইব্ৰেৰীটো, হয় নলবাৰী ডিষ্ট্ৰিক্ট লাইব্ৰেৰীটো ইয়াৰ গাতে লাগি আছে, যোনে যোনে পঢ়াৰ কাৰণে বৰ ইচ্ছুক সিহঁতে আহি লাইব্ৰেৰী কাৰ্ড বনাই পঢ়ি ল'ব পাৰে, বহু ভাল ভাল কিতাপ আছে। এতিয়া বহুদিন অহা নাই, মই তাৰ ওপৰত নলেজ নাই কি বা হ'ল, কি বা পৰিৱৰ্তন হ'ল, বাট অভাৰঅল মই ভালেই পাইছিলোঁ যেতিয়া মই আহিছিলোঁ। এই নলবাৰীখনৰ কথানো কি ক'ম, ইমান স্মৃতি জড়িত হৈ আছে, কিমান আগতে অহা যোৱা, স্কুলৰ পৰা মাৰ লগত আহোঁ, পোষ্ট অফিচত আহোঁ, শ্বপিং কৰিব আহোঁ, দুৰ্গা পূজাৰ শ্বপিং, বিয়াৰ শ্বপিঙৰ পৰা ইত্যাদি কৰি কিমান স্মৃতি মনত আছে, পেহীহঁতৰ ঘৰত আহিব পৰা নলবাৰী যাওঁ, নলবাৰী যাওঁ। আৰু এইখন যে ফুলেশ্বৰী নাৰ্ছিং ননন্দজনীৰ জন্ম হৈছিল, চ' তাইক দেখাবলৈ স্পেচিয়েলি মই ভিডিঅ'টো এইখিনি কেপচাৰ কৰি আহিছোঁ, তুমি চাবা। তাৰপিছত ঘৰ আহি পালোঁ একদম সদায়খন, আহিয়ে কলপাত কাটিলোঁ, ভাবিলোঁ মানে নলবাৰীৰ পৰা টেঙা আনিছিলোঁ যিহেতু টেঙা খাওঁ, গোটেইকেইটা জুতি লওঁ। পিছে টেঙাৰ জুতি আপোনালোকে লৈছে নাই, মই আপোনালোকে চাগে লৈ আছে, এই টেঙাবিধ ওলাল মানে পকিল মানে কাটি বিহু আহিল লেৱানে আহিল লাহে লাহে। টেঙাটো খাই কিন্তু বহুত, আৰু ৰাতি ভণ্টিয়ে ডিনাৰ বনাইছিল, তাই আজি পোলাও আৰু মাংস বনাই আছে,
তাই কলে যে মার উপর তোমার দুটা আজি রেস্ট লো আজি মই বনাম সো এনেকে তাইর হাতের এসাজ খালো রেসিপিটা তাই তাইর ইউটিউব চ্যানেলত দি থাকে আপনাদের চেক করব হিমাশ্রী দেবী ব্লগ বলে চাব পারে তাইও ধুনিয়া ধুনিয়া ভিডিওস দিয়ে তো ভিডিওটো এনেকে সমাপ্ত করলো যদি ভিডিওবর চাই ভাল লাগে প্লিজ লাইক শেয়ার আর কমেন্ট করব দেই।